সাগৰৰ লগত এইটো আমাৰ দ্বিতীয় কাম। প্ৰথম গীতটি আছিল ঢেংকুলুচ, আৰু বেংব আন এটি গীত আমাৰ এলবাম ইক'জৰ পৰা। বেংব গীতটি এটা ফ'ক বেষ্ট টিউন মই কৰিছোঁ গীতটি যেতিয়া মই লিৰিক্সটো পাইছিলোঁ তাৰপিছত, আৰু খুব টপিকটো খুব এটা ছিৰিয়াছ কথা ক'বলৈ যোৱা হৈছে কিন্তু খুহুতীয়া এটা মানে ধৰণেৰে। এবাৰ মই কাৰ্বি আংলঙত এখন গাঁৱত গৈছিলোঁ, তাত এজনী ছোৱালী লগ পালোঁ। ছোৱালীজনীয়ে লগ পাই পিছত গম পালোঁ খুব কম বয়সতে তাই বিয়া হৈ আহিছে আৰু আহি পেলাই তেওঁ স্বামীৰ গৃহত, নিজ স্বামীৰ গৃহত বিভিন্ন ধৰণৰ নিৰ্যাতনৰ বলি হ'ব লগা হৈছে। কাৰ্বি লোকসমাজত মহিলাসকলে কঁকালত মেৰি এখন তাঁত বয়, সেইখনক বেং বুলি কোৱা হয়। ছোৱালীজনীয়ে সেইদিনাহে তাঁতখন বৈ আছিলে আৰু মই ছোৱালীজনীৰ লগত কথা পাতি গম পালোঁ যে তাই যিখিনি নিৰ্যাতনৰ বলি হৈছে, যিখিনি কষ্ট তাই পাইছে, সেইখিনি তাই নীৰৱে সহ্য কৰি আছে। তো তারপরে ঘুরি আহতে মই রাস্তাত আহি থাকোতে গানটো লিখেছিলো বেংব বেংব বুলি। বেংব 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 ওই বেংব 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 ওই বেংব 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 ওই বেংব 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 ওই। আর এটা প্রথম মই আকৃষ্ট হৈছিলো গানটো কথাখিনি লৈ পেলাই, প্রথম একদম স্পেশালি প্রথম বেংব যিটো শব্দ, এইটো শব্দ লৈ পেলাই মই শুনিছিলো কাৰ গান কোনে লিখিছে। সাগর ওচৰৰ বুলি ল'ৰা এজনে লিখিছে, বম্বেত থাকে। খুব বিৰাট ভাল লাগিলে মানে গোটেই কথাখিনি গম পায় আৰু এটা কাহিনী গৈ থাকিল গোটেই কথাখিনিৰ মাজত। তো তাৰ লগত ৰিলেট কৰিব পৰাকৈ আমি চিন্তা কৰিলোঁ কি আমি অলপমান থলুৱা কিছুমান ফ'ক এলিমেণ্ট যদি আমি গানটো ৰাখিব পাৰোঁ তেতিয়াহ'লে গানটো চাগে কথাখিনিৰ লগত ক'ৰবাত এটা একেটা চিংকত থাকিব। তেনেকৈ চিন্তা কৰি পেলাই আমাৰ মাইনা আছিলে, মাইনাৰ পাৰ্কশ্যনখিনি কৰিলে। তাৰপিছত পাৰ্কশ্যনখিনি কৰাৰ পিছত আমি অলৰেডি গম পাইছোঁ যে মানে এটা শ্বেপ এটা লৈছে আৰু গানটো। আৰু এইটোত আমি অকণ প্ৰাৰ্কশ্যনখিনি এক্সপেৰিমেণ্টো কৰিছোঁ, আমি কিছুমান বাঁহেৰে নিৰ্মিত কিছুমান ইনষ্ট্ৰুমেণ্টছ আমি ইউজ কৰিছোঁ, থলুৱা ইনষ্ট্ৰুমেণ্ট। তাৰ লগতে আমাৰ নৰ্মেল ইনষ্ট্ৰুমেণ্টবিলাককো আমি যেনেকৈ হাতেৰে বজাওঁ বা কিবা কৰোঁ সেইটো নকৰি পেলাই কিবা বাঁহৰ ষ্টিক এডালেৰে মৰিয়াই মৰিয়াই আমি থুম্বাটো বজাইছোঁ বা জেম্বেটো তেনেকৈ বজাইছোঁ। তেনেকৈ অলপ বেলেগ ধৰণৰ ডিজাইন এটা কৰিবলৈ চেষ্টা কৰা হৈছিলে। তাৰপিছত নেক্সট ষ্টেপত আমি গিটাৰখিনি ডাব কৰিলোঁ, তাৰপিছত আমি প্ৰগ্ৰেমিংটো ষ্টাৰ্ট কৰিলোঁ। যিবিলাক হেৰাই যাব ধৰা একদম পুৰণা নিচিনা লগা কিছুমান শব্দ ব্যৱহাৰ কৰিছোঁ যিবিলাক শুনি আমি ডাঙৰ হৈছোঁ, যেনে কটনা কাঠ, কটনা কাঠ আৰু তেনেকুৱা বিভিন্ন ধৰণৰ শব্দ আছে যিবিলাক বৰ্তমান ব্যৱহাৰ নহয় বা যিবিলাক পুৰণা হ'বলৈ ধৰিছে, তেনেকুৱা কিছুমান শব্দ ব্যৱহাৰ কৰিছোঁ। আজিলৈকে নৰ্থ ইষ্ট ব্ৰিজে কেতিয়াও অন্য এৰেঞ্জাৰৰ লগত কাম কৰা নাই, এইটো প্ৰথম য'ত আমি ভাবিছিলোঁ যে পৰাণে এটা আমাক নতুন মানে আমাৰ অডিয়েঞ্চখিনিক এটা নতুন সোৱাদ দিব পাৰিব। আৰু তাৰ বাবে পৰাণক ধন্যবাদ, লগতে এই গীতটিত গীটাৰ বজাইছে ৰূপমে, তেওঁকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। গীতটিৰ মিক্স আৰু মাষ্টাৰ কৰিছে ৰাকেশ বৰুৱাই বাকী এলবামখনৰ লগতে। গতিকে আৰু সাগৰৰ লগত নতুন নতুন গীত আমি কৰি যাম বুলি আশা কৰিছোঁ আৰু বেংব গীতটি আপোনালোকে ভাল পাব বুলি আমি গোটেই বেণ্ডৰ তৰফৰ পৰা বিশ্বাস ৰাখি আপোনালোকলৈ এই গীতটি আগবঢ়াম।